খুব টেস্টি হব খাবলে আমি এটা পরিবেশন করিম হে গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল আপনাদের চাই আছে মোর চ্যানেল মাধুরিমা পাঠক গগৈ আজি আমি আমৰলি পাৰিবলৈ লৈছিলোঁ এয়া চাওক ঘৰৰ পিছফালে নেমু টেঙা আছে কেইজোপামান তাতে এটা ডাঙৰ বাঁহ এটা দেখিলোঁ আৰু সেইটো আমি পাৰিবলৈ গৈছিলোঁ এয়া টোপ কেইটামান ওলালে সেয়া মই আপোনালোকক দেখুৱাম এইখিনি চাফ চিকুণ কৰি লওঁ আমৰলি টোপৰ লগতে আৰু আমি কি কি বনালোঁ আবেলি সাঁজটো কেনেকৈ খালোঁ দেখুৱাম গতিকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো আৰু শেষলৈকে চাই থাকিব যদি ভাল লাগে এটা লাইক কৰি দিব আমলৈটো শেয়াৰ কৰিব লগতে কমেন্টো কৰিব আমিয়া ভাজিম তেনেহলে চাই থাকক ভিডিঅ'টো শেষলৈকে আমৰলি টোপ সকলোৱে হয়তো চিনি পায় আৰু বহুতে হয়তো খায় কিছুমানে নাখায় বাৰু টোপখিনি এয়া ভালদৰে ধুই বাচি ল'লোঁ এতিয়া মই এখন কেৰাহীত মিঠাতেল গৰম কৰি ইয়াত পিঁয়াজ দিছোঁ মই ইয়াৰ লগত কণী আৰু বিলাহী হ'লে ভাল লাগে মই কিন্তু কণী নিদিয়াকৈ বনাম পকা বিলাহী হ'লে বেছি ভাল পকা বিলাহী নাছিলে সেইকাৰণে মই কণ বিলাহী কেঁচা দুটামান ইয়াত দি দিছোঁ হালধি দিছোঁ অকণমান আমৰলি টোপখিনি বইল কৰিও বনাব পাৰে বইল কৰিলে বেছিহে ভাল হয় মই কিন্তু বইল নকৰাকৈয়ে বনাম এতিয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ ইয়াত নিমখ মই তেলতে দি দিছোঁ এতিয়া মই ইয়াত টোপখিনি দি দিম পৰুৱাখিনি একেবাৰে নাইকিয়া কৰিলে নাই দুটা এটা আছে এতিয়া জুই কম কৰি বনাই থাকিব লাগিব এইফালে লৰাই দিছোঁ এইখিনি অকণমান সময়ৰ কাৰণে ঢাকন দি ৰাখিব লাগিব যাতে ভাপতে সিজে আৰু ইয়াৰ পৰা অকণমান ভাপতে পানী ওলাব সেই পানীখিনিতে খুব ধুনীয়াকৈ সিজি যাব এতিয়া মই ইয়াত ঢাকনখন দি দিছোঁ আৰু অলপ সময় পিছত এইখিনি চাওক যেতিয়া সিজাৰ সময় হ'ব টোপখিনি তেতিয়া ফটফট কৰি ফুটিব ফুটিলে আমি গম পাম এইখিনি সিজা হৈছে বুলি এতিয়া অকণমান বহলাই দিছোঁ আকৌ ঢাকনখন লগাই দিম মই ইয়াত পানী নিদিয়াকৈয়ে বনাইছোঁ কিছুমানে কিন্তু বইল কৰি লয় এতিয়া আৰু ঢাকনখন নিদিওঁ এনেকৈ অকণমান সিজিবলৈ দিম হৈছে আৰু অলপ বাকী আছে প্ৰিয়দৰ্শকসকল চাই থাকিব মোৰ চেনেলৰ ভিডিঅ'সমূহ আৰু কেনেকুৱা পাই জনাব ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব অকল ৰেচিপিয়ে নহয় ৰেচিপিৰ লগতে আৰু কিবা কিবি এয়া হৈছে আমৰলি টোপ আৰু লগত আছে সৰু আলু বইল কৰা আলু বইল পিঁয়াজ বিলাহী শুকান শুকান জলকীয়া ফ্ৰাই ফিছ ফ্ৰাই হবুট বইল ফ্ৰেঞ্চ বিন বইল তাহা ভেকুৰী আৰু বেঙেনা বইল আৰু মাছপুৰা আৰু লগতে আমলৈ ইমানেই ইয়াৰ পৰিৱেশন কৰি লওঁ তাৰ লগত টেষ্টি হ'ব খাবলৈ খুব
খুব টেস্টি হব খাবলে আমি এটা পরিবেশন করি